হে দোস্ত বহুত দিনৰ মূৰত এটা বেলেগ টাইপৰ ভিডিঅ' বনাব ওলাইছো এই চেনেলটোত মানে মোৰ এই বিখ্যাত দাখন মনত আছেনে এইখনেৰে কত বস্তু এই চেনেলটোত আনবক্সিং কৰিলো কিন্তু কিছুদিনৰ পৰা কৰা নাই কিন্তু আজি কৰিম আজি মোৰ এই গুৱাহাটীৰ ৰুমটোত মানে কলিং বেল লাগা আছিল তো দুটা টাইপৰ কলিং বেল আনিছো এটা হৈছে এইটো যে আমাৰ ঘৰত থাকে কোনোবাই বজাই দিয়ে টিংকে শব্দ উঠে কিন্তু ঘৰত মানুহ থাকিব লাগিব তেতিয়াহে শুনা পাম তো এইটো অলপ পুৰণি হৈ গ'ল আৰু যেহেতু মই গুৱাহাটী ৰুমটোত ইমান নাথাকো নলবাৰীতে থাকো ইয়াত কোনো মানে মাজে মাজে আহো তো মই এই কলিং বেলটো লগাম এই কলিং বেলটো এনেকুৱা ইয়াত যদি কোনোবাই সুইচ টিপে মই ঘৰত গম পাম মানে মই নলবাৰীত গম পাম আৰু মোবাইলত ভিডিঅ' আহি যাব মানে ডোৰ ভিডিঅ' কল কলিং বেল নাকি বাহিৰত বহুত ফেমাস এইটো সিকিউৰিটি ৰিজন কোনে গমো পাম কোনে আহি আছে তো এইটো গোদৰেজৰ হয় একদম তো কেনেকুৱা ফেচিলিটি এইটো চাওক আপোনালোকে ভাবিব যে কি জামানা আগেয়া তো বলক মোৰ পুৰণা ষ্টাইলত এইটো আনবক্সিং কৰো আৰু মই লগাব নোৱাৰো মানুহ আহি আছে ভিতৰত আছে এখন স্ক্ৰীন আৰু কলিং বেলটো দরজার কাষত এনেকে ড্রিল কৰিব লাগিব হাম্বাৰ দি এনেকে পুৰা ফুটা কৰিব লাগিব সেইফালে তাঁৰডাল যাব মানে হৈ গ'ল ফুটা তার ওলাই আহিল আৰু আমাৰ হাই ফাই কলিং বেলটো মানুহ আহি চাবৰ কাৰণে ইয়াত এনেকে মানে বাহিৰৰ কলিং বেলত সুইচটোত কেমেৰা থাকিব স্পিকাৰ থাকিব তো ভিতৰত সেই ডিসপ্লেখন থাকিব নাই ভিতৰত ডিসপ্লেখন লগাও আৰু মোবাইলতো আহি যাব দাদা এইটো নন ষ্টপ অন হৈ থাকিব নেকি এইটো নন ষ্টপ অন হৈ থাকিব বেয়াটো নহয় নাই নাই কোনো গোদৰেজৰ প্ৰডাক্ট 126 বছৰ পুৰণা কোম্পানী 126 বছৰ তো আপোনালোকে শেয়াৰ কিনা নাই গোদৰেজৰ শেয়াৰ কিনি থৈ দিয়ক বহুত লাভ হ'ব ডোৰ লকৰ পৰা স্যাটেলাইটলৈকে কে স্যাটেলাইটতো গোদৰেজৰ প্ৰডাক্ট পঠায় আৰু গোদৰেজে সুলিত জি দিয়ে এইটো প্লাস মই হেদিনা গম পালো 1/3 মহাৰাষ্ট্ৰৰ 1/3 প্ৰপাৰ্টি গোদৰেজৰ হয় বাপৰে বহুত এনেকুৱা মাটি আছে গোদৰেজৰ মুম্বাইত এতিয়া বাহিৰৰ সুইচটোৰ পৰা তার আহিব সেই তারডাল ডাইৰেক্ট এইটোলৈকে আহিব এনেকে লাগি যাব তো অন হৈ গ'ল আমাৰ কেমেৰা ওয়েলকাম আহি গ'ল ওয়াও তো ইয়াত যি আহিব মই আমেৰিকা মুম্বাই সুইজাৰলেণ্ড নিউয়ৰ্ক অষ্ট্ৰেলিয়াত থাকিলেও এনেকুৱাকে মোৰ মোবাইলতো আহিব মানে ওয়াইফাইৰ লগত ডাইৰেক্ট কানেক্টেড এতিয়া জাস্ট মোবাইলত এটা এপ ডাউনলোড কৰিব লাগে চিথু প্ৰ না কি এই এপটোৰ লগত কানেক্ট কৰি দিলে হৈ গ'ল আমাৰ কাম প্ৰায় হৈ গ'ল হোৱাৰ পিছত গম পাব কি লেভেলৰ বস্তু মানে এইটো এক সেকেন্ড অলপ কাম আছে আৰু বাহিৰত লগাব লাগে দরজার কাষতে লগাই দিছো আৰু টেস্টিং কৰি আছো আমি সে তো সাকসেসফুলি আমাৰ ইনষ্টল হৈ গ'ল ইয়াত মানে টাইমটো এনেকে আহি থাকিব এইখন মানে ডিসপ্লে এখন সম্পূৰ্ণ আৰু তো এতিয়া দুটা কেস এটা ধৰক মই ঘৰটোত আছো তেতিয়া কি হ'ব আৰু মই ঘৰটোত নাই ঘৰটোত আলাম আছে তেতিয়া কি হ'ব দেখাই আছো তো বই পাইলো দা এতিয়া মই ডিম্পুদা ৰুমত আহিছো আৰু হি ভিতৰত আছে তো এটা হি বা কি দেখা পাই চাও ৰব আছানা নাই ঘৰতে ভিতৰত মোৰ মোবাইলটো বাজিল আৰু ইয়াতো আহি গ'ল হা এতিয়া মোবাইলটো মই বৰ্তমানটো আছোই ন তো ইয়াত মই কথাও পাতিব পাৰো তাৰ লগত এইটো চিনি পোৱা নাই কচলি তো আমাৰটো দরজাখন কাষতে কিন্তু কিছুমানৰ বহুত দূৰত দরজা থাকে না বা বিল্ডিঙৰ তলত হি আছে ওপৰত মই আছো এনেকে কথা পাতিব পাৰো ভাই কুনিয়া তুই কেন কৰাইছো বঢ়িয়া খুলি দি আছো ন তাৰ পিছত মই দরজাখন এনেকে খুলি দিম তাৰ আহি যাও এইটোত মাইক্ৰোফোনো আছে স্পিকাৰো আছে ভিতৰৰ পৰা যি কও ধুনিয়াকে শুনা পাব বা দূৰৰ পৰা নলবাৰীৰ পৰা কলো শুনা পাব এতিয়া দেখাম এতিয়া 2 নম্বৰ সিচুৱেচন এইবাৰ ডিম্পুদা ইয়াতে নাই ঘৰত আছে হি তথা এইটো তালা মাৰা আছে তথাপিও মই এইটো বজাম কি গম পাব তাতে তো মই ধৰক কবাত এনেকে মাখি মাৰি আছিলো যতে নাথাকো কিয় হঠাৎ মোৰ ফোনত এটা এনেকুৱা বেল আহি যাব আৰু মই ইয়াত যেতিয়া ৰিসিভ কৰো ডাইৰেক্ট কিংকৰৰ মুখখন ইয়াত বাফাৰিং হৈ আহি যাব জাস্ট নেটৱৰ্ক থাকিব লাগিব মানে আৰু মোবাইলটোত আহি গেল আৰু ইয়াতো মই কথা পাতিব পাৰো কুনিয়ে ভাই ভাই শুনি আছে না মোৰ তাকে আহিছে নাকি তো এইটোৱে আছিল ভিডিঅ' ডোৰবেল গোদৰেজৰ তৰফৰ পৰা মানে কি আপোনাৰ ঘৰত কোন আহিছে কোন নাই আনকি ভিডিঅ' ৰেকৰ্ডো হৈ থাকিব ইয়াত সবখিনি ফেচিলিটি আছে মই দেখাই দিছো ইয়াত আপোনাৰ মোশন সেন্সৰৰ পৰা আছে যদি আপোনাৰ ঘৰত কোনোবা আহে আহি ফেলে যদি হিউম্যান বডি ডিটেকশন থাকে হিউম্যান বডি ডিটেকশন কৰিব পাৰে আৰু দুটা তিনটা কেমেৰাও ইয়াত লগাব পাৰি মানে এক্সট্ৰা কেমেৰাও এজ এ ডিসপ্লে ব্যৱহাৰ কৰিব পাৰিব আৰু যদি আপোনাৰ ঘৰটো ধৰক দুখন তিনখন দরজা বাহিৰৰ সেই কলিং বেল যদি দুটা তিনটা লগাই দিয়ে ইয়াত একেলগে কাম কৰিব মানে বহুত সুবিধা আছে আৰু লগতে মেমৰি কাৰ্ড ভৰোৱা সুবিধা আছে কোনে আহে সব ৰেকৰ্ড হৈ থাকিব তাৰ উপৰিও ইয়াত বহুত কিবা কিবি ফেচিলিটি আছে যে মানুহৰ মুখ আপুনি ইয়াত সিলেক্ট কৰি থব পাৰিব কেইটামান ফেচ তাৰ ফেচ ৰিকগনাইজেশনত তাৰ পিছত হেনেকুৱা টাইপৰ বহুত কিবা কিবি ফেচিলিটি ভিতৰত আছে কিন্তু ওভাৰঅল খিনি মই দেখাব চেষ্টা কৰিলো এইটোৱে হৈছে ভিডিঅ' ডোৰবেল গোদৰেজৰ তৰফৰ পৰা তো হেয়ে আৰু ভাবিলে আচৰিত লাগে কিমান জামানা বদল গয়া এতিয়া এইটো এটা কেমেৰা গোদৰেজৰ তৰফৰ পৰাই আহে তো এইটো স্মাৰ্ট প্ৰ 5 এইটো এটা মোশন সেন্সৰ কেমেৰা হয় মই ইয়াত নাথাকো না ৰুমত তো ঘৰৰ পৰা চাই
থাকোঁ যে কিবা প্ৰব্লেম হৈছে নে নাই কেমেৰাটো লগোৱা আছে নন ষ্টপ অন থাকে তো এইটো এপ গডৰেজ এজ বুলি ইয়াত আপোনাৰ য'তে নাথাকে কিয় তাৰ ৰেকৰ্ডিং এনেকৈ আহি যাব মই নলবাৰীত থাকি এনেকৈ চাই থাকোঁ যে মোৰ গুৱাহাটীৰ ৰুমটো চব ঠিকে থাকে আছে নে নাই তো বহুত দিনৰ মূৰত এনেকুৱা এটা প্ৰডাক্টৰ ভিডিঅ' বনালোঁ এনেতো বাৰু ইনফৰ্মেটিভ ভিডিঅ'বিলাকে বনাই থাকোঁ মাজে মাজে বনাব লাগে না অলপ টেষ্টটো বেলেগ বেলেগ তো আপোনালোকে যদি এনেকৈ ডোৰবেল লগাব ইচ্ছা কৰে এটা নাম্বাৰ দি দিছোঁ ডেছক্ৰিপশ্যনত যদি আপোনালোকে এনেকৈ লগাব ইচ্ছা কৰে টেকনলজি cctv ষ্টৰৰ পৰা মই লগাইছোঁ তো দাদাজনে আহি ধুনীয়াকৈ আপোনাক লগাই দি যাব পইচা বা কিমান এতিয়া ফোন কৰি সুধিব আৰু কিন্তু মজা মাল হয় একদম